মাদৈ নামটো পিছে কামত নাহিল এতিয়া ৰাজধানীৰ বান্দিৰো বান্দি কাৰ কপালত কি লেখা থাকে পনা বিধাতাইহে জানে দেই কেলে আমাৰ দেৱযানীয়ে কি আই জাতত ব্ৰাহ্মণ যদিও হলহি ৰাজৰাণী আৰু আমাৰ সমিষ্ঠাইটি আই দেহি সমিষ্ঠাইটি ৰাজকন্যা কণা বিধাতাৰ জোৰত হলি দেৱযানীৰ দাসী আৰু আমাৰ বিষৰ্পবা ৰজা বিষৰ্পবা ৰজাই তেখেতৰ কন্যাৰ লগত আকৌ বান্ধি পঠাই মাদৈ কৰিলে আকৌ দাসী বোলে কথাতে কয় যাৰ কপালত বৃহস্পতি পোন তেওঁ গৃহ নৱৰ পোন পিছে ৰূপে লাভুই আমাৰ সমিষ্ঠাইটি দেৱযানীক কোনো গুণে কম নহয় নহলেনো জাতি ৰাজনে কোনেও নজনাকৈ দাসী সমিষ্ঠাক ৰাণী পাতে নে এই ৰাণী পতা কথাটো কোনেও নাজানে কেৱল মই জানো ডাঙৰকৈ ক'ব নোৱাৰি নহয় বেৰৰো কাণ আছে এতিয়া পিছে আমাৰ সমিষ্ঠাইটি তিনিটি সন্তানৰ মাতৃ এইবোৰ কথা দেৱযানীয়ে ঠিক নকবৰ কাৰণে আমাৰ আকৌ সমিষ্ঠাইটিৰ মাজে মাজে মোক দুই এপদ গহনা গাঁঠৰি উপহাৰ দিয়ে মই বোলো নকওঁ কেলে কম নকলেও যেতিয়া এইবোৰ উপহাৰ পায়ে থাকো কেলে কম বাৰু মাদৈ কলেও কিন্তু পায় কি লুকুৱাইছ তোৰ ডিঙিত নাকত কাণত ইমানবোৰ সোণৰ গহনা নাকৰ সমিষ্ঠাইটিয়ে দিছে নাকৰ নিচা পুৰুষৰ গাত লাগিব নাপায় যিকণ নিচা নাকেৰে ওলাই গৈ পুৰুষৰ গাত পৰিব সোণতে লাগি শুদ্ধ হব ডিঙিৰ আৰু কাণৰবোৰ গহনা সুদা ডিঙিৰে মান্যজনক অন্ন দিব নাপায় আৰু কাণৰ পিন্ধা উদং হৈ থাকিলে লখিমী উদং হয় গৃহস্থী ঘৰত মই জানিহে পিন্ধিছো কিয় পিন্ধিছ সেয়া সোধা নাই কোনে দিলে সত্য কৰি ক মহাৰাজে নকলেও এইবোৰ উপহাৰে পায় কি কথা লুকুৱাইছ সত্য কৰি ক কলেও তাতে উপহাৰ পাবি দুগুণ মানে মহাৰাজৰ অৰুষত আমাৰ সমিষ্ঠাইটিয়ে তিনিটি পুত্ৰ সন্তান জন্ম দিলে দেখিছানে তিৰোতাৰ পেটৰ কৰ কথা লুকাই থাকিব ওলাই গ'ল নহয় নকলেও নোৱাৰো ফটাও কলেও লাগে শপতৰ হেৰি মই এতিয়া আহিলো